হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল। আজি মাহী, মহা আৰু ভণ্টিৰ লগত আমি ফুৰিবলৈ যাওঁ, কিন্তু প্লেনিং একোৱে কৰা নাই। কোনফালে যাওঁ নাজানো, চাওঁচোন আমি গৈ থাকোঁ ক'ত যাওঁ। আপোনালোককো দেখাই থাকিম বাৰু ক'ত গৈ আছোঁ। এয়া ৰংঘৰ, আমি ৰংঘৰ ফালে গৈ আছোঁ। ইমান বছৰ মই ৰংঘৰটো দেখি পালোঁ, কিন্তু ৰংঘৰৰ ভিতৰত সোমাবলৈ নহ'লে, কাৰণ আমাৰ টাইম নাছিলে, আমি আগলৈ গৈ আছিলোঁ। আৰু এইফালে মাহীয়ে গাড়ীতে নেইল পলিচ লগাইছে, কাৰণ মাহী বহুত বিজি, অফিচত যায়, ঘৰত টাইমে নাপায় লগাবলৈ। আৰু এতিয়া আমি পাই গ'লোঁ জাজি, শিৱসাগৰ জাজি। ইমান ধুনীয়া লাগিছে দেখিবলৈ। আৰু এইখন হ'ল দিচাং ৰেষ্টুৰেণ্ট, আৰু এতিয়া আমি ইয়াতে সোমাব লৈছোঁ। আৰু এইফালে মাহীয়ে মহাক আৰু ভণ্টিক ঝুলাই আছে, কাৰণ সিহঁতি সৰু সৰু বাচ্চা যে ঝুলিব নোৱাৰে। সিও এনজয় কৰি লওঁ, ময়ো ঝুলি লওঁ। ইমান ধুনীয়া পিছফালে বেকগ্ৰাউণ্ডটো দেখিছানে গাইজ, বহুত ধুনীয়া ৰেষ্টুৰেণ্টখন। আপোনালোকেও ইয়াত আহিব পাৰিব ফেমিলি লৈ। অলপ এনজয় কৰি ল'লোঁ, এতিয়া আমি এণ্ট্ৰি মাৰোঁ খাবলৈ। বহুত যে ভোকো লাগিছে। আৰু গাইজ, বহুত ইয়াম্মি ইয়াম্মি খানা আছে, লোকেল চিকেন কাৰী, তাৰপিছত আৰু কি কি আছে আপোনালোকে চাব পাৰে। টোপোলা ভাত আছে, কিবা কিবি মিক্স চব্জি দিছে, দাইল দিছে, দুবিধ দাইল দিছে, মাটি দাইল, চিম্পল দাইল। অ'কে গাইজ, তেনেহ'লে আৰম্ভ কৰি দিওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰাকৈ। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, মোৰ চেনেলটো শ্বেয়াৰ কৰি দিব, কাষত থকা বেল আইকনটো ক্লিক কৰি দিব, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। অ'কে গাইজ, ধন্যবাদ। আমাৰ খোৱা বোৱা হৈ গ'ল, এতিয়া চাওঁ এই ৰিজৰ্টখন ইমানেই ধুনীয়া ন গাইজ, আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে, তেতিয়া গম পাব। ৱাও, ভিতৰত ইমান ধুনীয়া, ৱাটাৰফলৰ নিচিনা। কিন্তু গাইজ, মই ভিতৰত নোসোমালোঁ, কাৰণ জোতা পিন্ধি আছিলোঁ, আৰু জোতা ফিটা মাৰিবলৈ বহুত অসুবিধা পাওঁ সেইকাৰণে। আৰু এতিয়া আমি ঘৰলৈ যাওঁগৈ দৈ খাই খাই। আৰু দৈখিনি খাবলৈ ইমানে টেষ্টি ন গাইজ, মই দৈ খাইছোঁ, বাট এনেকুৱা দৈ খাই পোৱা নাই, কিমান মজা খাবলৈ। আৰু এইফালে ট্ৰেফিক জাম, ফুৰি কিনে ইমান ভাল লাগিলে, ঘৰলৈ যাবলৈ মন জানে। এতিয়া বাজিছে 5টা। থেংক ইউ ছ' মাছ মহা এণ্ড মাহী, মোক ইমান ধুনীয়া ট্ৰিট দিয়াৰ কাৰণে, ফুৰোৱাৰ কাৰণে। মোৰ মজা লাগি গ'ল কিন্তু।